নমস্কাৰ বন্ধু বান্ধৱীসকল, আজি মই আপোনালোকৰ লগত আলোচনা কৰিম এই দীপাৱলীৰ ৰাতি শোৱাৰ আগমুহূৰ্তত কৰক এই এটা কাম, দূৰ হ'ব দৰিদ্ৰতা, নাথাকে টকাৰ অভাৱ। গতিকে ইয়াৰ বিষয়ে সবিশেষ জানিবলৈ হ'লে আহোঁ প্ৰথমে ভিডিঅ'টি আৰম্ভ কৰি লওঁ। বন্ধুসকল, এই দীপাৱলীৰ দিনটিত কৰা যিকোনো উপায় অতি ফলদায়ী হয়, সেয়েহে এই দিনটিত যদি এনে কিছু উপায় কৰা হয় তেন্তে ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হ'ব, অশুভ শক্তি নাশ হ'ব আৰু ঘৰলৈ মা লক্ষ্মী অহাৰ পথ প্ৰশস্ত থাকিব। সেয়েহে জানো আহক, এই দীপাৱলীৰ সন্ধিয়া বা ৰাতি আপুনি এনে কি উপায় কৰিব যাৰ দ্বাৰা ঘৰৰ পৰা দৰিদ্ৰতা দূৰ হ'ব আৰু মা লক্ষ্মী ঘৰলৈ অহাৰ পথ প্ৰশস্ত থাকিব। বন্ধুসকল, ইয়াৰ ভিতৰতে এক নম্বৰতে হ'ল এই দীপাৱলীৰ সন্ধিয়া আপোনাৰ ঘৰৰ মুখ্য দুৱাৰৰ দুয়োফালে দুগচি প্ৰদীপ অৱশ্যেই জ্বলাব। কাৰণ এই বিশেষ দিনটিত যদি আপোনাৰ ঘৰৰ মুখ্য দুৱাৰৰ দুয়োফালে দুগচি প্ৰদীপ জ্বলোৱা হয় তেন্তে সেই ঘৰলৈ অশুভ শক্তিৰ প্ৰৱেশ ঘটিব নোৱাৰে, ফলত দেৱী লক্ষ্মী ঘৰলৈ অহাৰ পথ প্ৰশস্ত থাকিব। গতিকে এই দীপাৱলীৰ সন্ধিয়া আপুনি এই কামটি অৱশ্যেই কৰিব। দুই নম্বৰতে এই দীপাৱলীৰ সন্ধিয়া ওচৰৰ যিকোনো মন্দিৰলৈ গৈ এগচি প্ৰদীপ অৱশ্যেই জ্বলাই আহিব, ইয়াৰ দ্বাৰা দেৱ দেৱীসকলৰ আশীষ আপোনাৰ ওপৰত থাকিব। তিনি নম্বৰতে হৈছে এই দীপাৱলীৰ ৰাতি শোৱাৰ আগমুহূৰ্তত ঘৰৰ প্ৰত্যেকটি কোঠাতেই শংখধ্বনি কৰিব, ইয়াৰ দ্বাৰা ঘৰৰ পৰা নিগেটিভ এনাৰ্জি দূৰ হ'ব আৰু সেই ঘৰত পজিটিভ শক্তিৰ মাত্ৰা বৃদ্ধি পাব। আৰু য'তেই পজিটিভ শক্তিৰ মাত্ৰা অধিক থাকে তাতেই মা লক্ষ্মীৰ বাস হয়। গতিকে এই দীপাৱলীৰ ৰাতি শোৱাৰ আগমুহূৰ্তত এই কামটি অৱশ্যেই কৰিব। যদিহে ভিডিঅ'টি ভাল পালে তেন্তে তলত কমেণ্টত শুদ্ধ মনে লিখিব জয় মা মহালক্ষ্মী।